প্ৰিয় শিক্ষাৰ্থীসকল, তোমালোকৰ বহুকেইজনে মোক ৰচনাৰ বিষয়ে সুধি আছিলা বা ৰচনা কেনেকৈ লিখিব লাগে বা কেনেকুৱা ধৰণৰ ৰচনা আহিব। ইতিমধ্যে মই ৰচনাৰ ওপৰত ভিডিঅ' কেইটামান বনাইছোঁ, তোমালোকেও চাইছা। তথাপিতো মই আজি ৰচনা এখন লিখি কেনেকৈনো লিখিব লাগে তাৰ ওপৰত মই কিছু কথা ক'বলৈ লৈছোঁ। ৰচনা এখন লিখিবলৈ দিয়াৰ আগতে তোমালোকক পইণ্ট আউট কৰি দিব যে কি কেইটা ইয়াত অন্তৰ্ভুক্ত কৰিব লাগিব আৰু সম্ভাৱ্য এইকেইটা তোমালোকক পইণ্টকেইটা দি দিব। গতিকে সেই পইণ্টকেইটাৰ ভিতৰত আমি লিখিব লাগিব। প্ৰথমতে আমি আৰম্ভণি কৰিব লাগিব। আৰম্ভণিত আমি সেই বিষয়টো কি বিষয় লিখিবলৈ লৈছোঁ বা কেনেকুৱা ধৰণৰ বিষয়ে আমাক দিছে সেই বিষয়টো উপস্থাপন কৰিবা। বিষয়বস্তুৰ ওপৰত তোমাৰ ধাৰণা, সেই বিষয়টো যিটো বিষয় দিয়ে বা সেই বিষয়টোৰ ওপৰত তোমাৰ কেনেকুৱা ধৰণৰ ধাৰণা আছে বা তুমি কেনেকৈ ভাল পোৱা বা কেনেকুৱা বেয়া পোৱা সেই ধৰণৰ এটা থুলমূল ধাৰণা এটা দিব। বিষয়টোৰ ওপৰত অলপ বহলাই লিখিবা। ধৰি লোৱা এখন কিতাপৰ কথা লিখিলা, তোমাৰ প্ৰিয় কিতাপখন, সেই কিতাপখনৰ ওপৰত কি আছেনো কিতাপখনত, কি কাৰণে তুমি ভাল পাবলৈ ল'লা বা ইয়াত আমাক কেনেকুৱা ধৰণৰ সহায় কৰে সেই কথাখিনি তুমি লিখিবা। নেক্সট পইণ্টটো, বিষয়বস্তুৰ ওপৰত বিভিন্নজনে দিয়া মতামত বা ভাল বেয়া এটা আলোচনা। এতিয়া তোমালোকে ইয়াতে কাৰোবাৰ কোটেশ্যন কিছুমানো ভৰাই দিব পাৰা বা ফকৰা যোজনা কিছুমানো ভৰাই দিব। তোমাৰ সেইটো বিষয়টোৰ ওপৰত ডিপেণ্ড কৰিব। যিটো বিষয়ৰ ওপৰত দিয়ে সেইটোৰ ওপৰত তোমালোকে ফকৰা যোজনাও দিব পাৰা, কিন্তু অবান্তৰ কিছুমান বস্তু ভৰাই নিদিবা। আৰু সামৰণিত নিজৰ মন্তব্য দিবা যে তুমি কি কাৰণে ভাল পালা বা তুমি কি কাৰণে বেয়া পালা। মই ধৰি লোৱা কৈছোঁ যে কিতাপখনৰ ওপৰতে লিখিলা, কিতাপখন তোমাক কি ভাল লাগিলে আৰু তোমাক কেনেকৈ মটিভেট কৰিলে কিতাপখনে বা লিখকৰ যিখিনি ভাষা বা তেওঁৰ বাক্যৰ যি সৰলতা সেইখিনি তোমাক কেনেকৈ মটিভেট কৰিলে, সেই গোটেই বিষয়টো তুমি কম লাইনৰ ভিতৰত লিখিবা। এতিয়া মেইন কথাটো হৈছে আমাৰ বানান শুদ্ধ কৰি লিখিব লাগিব আৰু খুব সহজ সৰল বাক্যত আমি ৰচনাখন লিখিব লাগিব। আমাৰ 5 নম্বৰ সম্ভৱ দিব। কিন্তু আৰু এইখিনিতে আৰু এটা কথা কৈছোঁ যে তোমালোকে পাৰিলে ৰচনাখন এভইড কৰিবলৈ চাবা। আমাৰ গল্প যিহেতু লিখিবলৈ দিয়ে, গল্পত আমাক আউটলাইন দি দিব। গতিকে সেই আউটলাইনৰ পৰা আমি খুব সুন্দৰকৈ এটা গল্প এটা লিখিব পাৰোঁ। যদি তোমালোকে ৰচনাখন প্ৰিপেয়াৰ কৰিছা বা ৰচনা লিখিবলৈ সাজু, তেনেহ'লে মই সেইটো কথা কোৱা নাই। কিন্তু যদি আমি গল্প এটা লিখোঁ তেনেহ'লে এই কথাটো আমাৰ অধিক সহজ হয়। মই সেইটো এটা কম্পেয়াৰ কৰি তোমালোকক কৈছোঁ। এতিয়া ৰচনাখনলৈ আহিছোঁ। এতিয়া আহিলে তুমি ভাল পোৱা এখন গ্ৰন্থ আমাক এনেকৈ দিব। গতিকে তুমি ভাল পোৱা এখন গ্ৰন্থ বুলি যেতিয়া আহিব তেতিয়া লিখিবা মই ভাল পোৱা এখন গ্ৰন্থ, উত্তৰটো লিখিবা মই ভাল পোৱা এখন গ্ৰন্থ হৈছে, ব্ৰেকেটত দিবা। মানে তুমি কিখন গ্ৰন্থ ভাল পাইছা সেইখন ব্ৰেকেটত লিখিবা। এতিয়া আৰম্ভণি। মই সৰুৰ পৰাই স্কুলৰ কিতাপৰ লগে লগে অন্যান্য পুথিসমূহ পঢ়ি ভাল পাওঁ। সৰুতে টিংকল মোৰ প্ৰিয় আছিল। লাহে লাহে মই গল্প, উপন্যাস আৰু কিছুমান জনপ্ৰিয় কিতাপো পঢ়িবলৈ ল'লোঁ। এই কিতাপবোৰে মোক জ্ঞান দিয়াৰ লগতে আজৰি সময় সৎ ব্যৱহাৰ হোৱাত সহায় কৰিলে। এতিয়ালৈ মই যিমানবোৰ কিতাপ পঢ়িলোঁ, এই কিতাপসমূহৰ ভিতৰত কীৰ্তন পুথিখন মোৰ আটাইতকৈ প্ৰিয়। কিয়নো ইয়াৰ বিষয়বস্তু আৰু মানুহৰ মনৰ ভাৱ পৰিৱৰ্তন কৰিব পৰা এখন পুথি। এই কিতাপখনৰ যিহেতু আৰম্ভণি লিখিলোঁ, আৰম্ভণিতে কীৰ্তন পুথিখনেনো মোক কেনেকৈ ভাল পালে, মই কিয় ভাল পালোঁ সেইখিনি মই অলপ লিখিলোঁ। কীৰ্তন পুথি অসমীয়া সমাজৰ বহুত শ্ৰদ্ধাৰ আৰু পবিত্ৰ পুথি। এইখন ৰচনা কৰিছিল মহাপুৰুষ শংকৰদেৱে। অসমৰ প্ৰত্যেকৰে ঘৰে ঘৰে নামঘৰে এই পুথিখন পোৱা যায়। সাধাৰণ কথাত ক'বলৈ হ'লে এই পুথিখন ভগৱানৰ এক যোগসূত্ৰ বুলিও ক'ব পাৰি। অৰ্থাৎ মানুহ আৰু ভগৱানৰ এক যোগসূত্ৰ বুলি ক'ব পাৰি। 29টা খণ্ডত বিভক্ত এই পুথিখন ভগৱানৰ ভক্তিভাৱেৰে পৰিপূৰ্ণ। ইয়াত সৃষ্টি, ভক্তি, মুক্তি আৰু সামাজিক জীৱনধাৰাৰ ছবি অংকিত হৈছে। এই পুথিখন ভাল পোৱাৰ কাৰণ। নেক্সট হেডিংটো, কীৰ্তন পুথিখন পঢ়ি মই কেইবাটাও কাৰণত ভাল পাওঁ। এইকেইটা হ'ল, বিশ্ব ব্ৰহ্মাণ্ডৰ ৰহস্য ইয়াত পোৱা যায়। শিশু কৃষ্ণৰ লীলা, কৃষ্ণৰ গৰু চৰুৱাৰ
শিশু কৃষ্ণৰ ল'ৰালিৰ ধেমালি, মাখন চুৰ কৰি গোপীসকলক মাকৰ পৰা গালি খোৱাৰ যি কাৰ্য, এই সকলোবোৰ যেন চকুৰ আগত ভাহি থাকে। ইয়াৰ প্ৰকৃতিৰ অপৰূপ বৰ্ণনা পোৱা যায়, যিটো মোৰ জীৱনৰ লগত একাত্ম কৰি অনুভৱ কৰিব পাৰোঁ। অৰ্থাৎ যিহেতু ভগৱানৰ যিটো লীলা কৰিছে, শিশু লীলা, সেইখিনি আমাৰ মানুহৰ লগতে সামঞ্জস্য আছে, সেইটো কথা লিখিছোঁ। বিশেষকৈ শৰৎকালৰ বৰ্ণনাৰে মহাপুৰুষজনাই গভীৰ তত্ত্ব প্ৰকাশ কৰিছে। পুথিখনৰ বিষয়ে কিছু। পুথিখন পদ আৰু ঘোষা দুটা ভাগত ভাগ কৰা হৈছে। ইয়াত নৱৰসৰ মিলন ঘটিছে বুলি জ্ঞানী লোকসকলে কয়। ইয়াত ভক্তি, হাস্য, বীৰত্ব, ভয়ানক এই সকলোবোৰ সোৱাদ পোৱা যায়। এজন সাধাৰণ শিশু হৈ ভগৱান শ্ৰীকৃষ্ণৰ ক্ৰমাগতভাৱে যি মাহাত্ম্য প্ৰকাশ কৰিছে, এজন সাধাৰণ পাঠক হিচাপে বুজিবলৈ সহজ হৈ পৰিছে। প্ৰহ্লাদৰ যি ভক্তিভাৱ দাঙি ধৰিছে, সেইটো প্ৰসাৰে পৰা নিৰাকাৰ ভগৱানৰ প্ৰতি মোৰো ভক্তি আৰু বাঢ়ি গৈছে। ভগৱানেই সকলোৰে মূল। মহাপুৰুষজনাৰ শ্ৰেষ্ঠ পুথি হিচাপে কীৰ্তন পুথিক গণ্য কৰা হয়। মহাপুৰুষজনাৰ পৰলোকৰ পিছত, অৰ্থাৎ মৃত্যুৰ পিছত, তেওঁৰ শিষ্য মাধৱদেৱে তেওঁৰ ভাগিনীয়েক ৰামচৰণ ঠাকুৰক কীৰ্তন ঘোষাক বিভিন্ন অংশবোৰ সম্পাদনা কৰিবলৈ উপদেশ দিয়ে। ই মূলতে বজ্ৰাৱলী ভাষাত যদিও ৰচনা কৰিছে, সাধাৰণ পাঠক হিচাপে মোৰ বুজিবলৈ অসুবিধা হোৱা নাই, কাৰণ ঘৰৰ সৰুৰে পৰাই সুৰ লগাই দেউতা ককাহঁতক পঢ়ি থকা শুনিছোঁ। ইয়াৰ প্ৰতি আকৰ্ষণ হোৱাৰ ইও এটা কাৰণ, অৰ্থাৎ দেউতাহঁতক আমি সেইটো শুনিছোঁ কাৰণে আমাৰ আগ্ৰহ বাঢ়িছে। সামৰণি। এই পুথিখন সকলো শ্ৰেণীৰ পাঠকৰ বাবে বৰ সুন্দৰ পুথি। বিশেষকৈ কৃষ্ণৰ শিশুলীলা খণ্ডটো বৰ মনোৰম। পুথিখনৰ মাজেৰে প্ৰকাশ কৰা ভগৱানৰ তত্ত্ব, ভক্তি, বিশ্বাস আদিয়ে মনটো মুকলি কৰি দিয়ে। অসমীয়াৰ প্ৰত্যেকৰ ঘৰতে উপলব্ধ এই পুথিখন সকলোৰে এবাৰ পঢ়া উচিত, কাৰণ কীৰ্তন পুথিয়ে আমাক ভগৱানৰ মহত্বৰ লগতে ভগৱানৰ ভক্তিৰ বিলীন হোৱাত সুবিধা দিয়ে।